হেল্ল বন্ধুসকল, তো কি খবৰ? মোৰ হেমকক ব্লগ চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আৰু পাৰিলে অলপ শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। আজি আমাৰ কলেজৰ ছেকেণ্ড দিন, তো ওলালোঁ কলেজলৈ, অলপ দেৰিয়ে হৈ গ'ল। কালি কেৰম বৰ্ড এম্বৰ্ড হৈ গ'ল, কেৰম বৰ্ড চেছ এইবোৰ হৈ গ'ল, বেডমিণ্টনো হৈছে, আজি ফাইনেল আছে চাগে। কেৰমৰ ছেকেণ্ড ৰাউণ্ড আছে, আমি ফাৰ্ষ্ট ৰাউণ্ডটো জিকিলোঁ বাৰু, ছেকেণ্ড ৰাউণ্ডটো আজি খেলোগৈ। তাকে ফোন কৰিছে লগৰটোৱে যে হ'ব এতিয়া, তো বলক আগতে লগ পাম। খেলি মেলি আহিলোঁ। আজি বৰ বেছিকৈ ভিডিঅ' আপোনালোকক দেখাবলৈ বৰ বেছিকৈ ভিডিঅ' কৰিবলৈ নহ'ল। আজি ক্ৰিকেট হ'ল, ক্ৰিকেটত হাৰিলোঁ বাৰু। তাৰপিছত পাঞ্জা হ'ল, পাঞ্জাত ছেকেণ্ড আহিলোঁ। তাৰপিছত ডেড লিফ্ট, পাৱাৰ লিফ্টিং এণ্ড বেঞ্চ প্ৰেছ হৈছিলে। তো পাৰফৰ্মটো ঠিকে আছিলে বাৰু, নেপালোগৈ আৰু।
বেয়াযোৰ অৱস্থা নাই আৰু এনেকুৱা ভাগৰ লাগিছে, এক বছৰ মানৰ মূৰত আৰু জিম চিমটো যোৱা নাই, কিমান বছৰ হৈ গ'ল জিম নোযোৱা। তো এনেকেই অলপ কষ্ট কৰি দিলোঁ, তো হাত ভৰি বিষাইছে অৱদম মানে ভাগৰ আৰু, কাৰণে এটা শুই শুয়ে ধুনীয়াকৈ বনাই আছোঁ আৰু। তো যিমানটো পাৰোঁ দেখাবলৈ চেষ্টা কৰিম। তো মোৰ ভিডিঅ' চোৱা সকলোলৈ এটাই অনুৰোধ, মোৰ চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি দিয়ে আৰু অলপ শ্বেয়াৰ টেয়াৰ কৰি দিব পাৰিলে মানে পৰাপক্ষত, যদি আপুনি ভাল পায়। ইমানটো কৈ মই সামৰণি মাৰিলোঁ আজিলৈ, জয় আপোনাৰ।